যোৱাকালি আহিছিলোঁ চিৰিয়াখানা চাবলৈ। ৰ'ব, এইযোৰ খুলিয়ে লওঁ। গৰমতে যিহে ৰ'দ দিছিলে, ৰ'দৰ কাৰণে পিন্ধি আহিছিলোঁ আচলতে। আৰু কমেণ্ট কৰিবচোন, স্পেক পিন্ধিলে ভাল লাগে নে নিপিন্ধিলে ভাল লাগে। আৰু যিয়ে নহওক বাৰু, আজি আহিছোঁ প্লেনেটৰিয়ামত। আগতে সৰু থাকোঁতে গৰমৰ বন্ধ যেতিয়াই পৰে তেতিয়াই মানে প্লেনেটৰিয়াম, চিৰিয়াখানা, ছায়েন্স মিউজিয়াম এইবিলাক চাব আহিছিলোঁ, কিন্তু এতিয়া ডাঙৰ হ'ব পৰা চোৱাই নাযায়। যিহেতু এইবোৰ একোটা চাবলগীয়া বস্তু, সেইটো কাৰণে মই আজি আহিলোঁ প্লেনেটৰিয়াম মানে তাৰকাগৃহলৈ আহিলোঁ। আৰু এইটো ক'ত আছে আৰু টাইমিংবিলাক কিমান, কেইটাৰ পৰা কেইটালৈকে শ্ব' হয়, সকলোখিনি দেখাবৰ কাৰণে আপোনালোকক আহিলোঁ। এইটো এটা ইনফৰ্মেশ্যন ভিডিঅ', চাই থাকক, ভাল লাগিব। আৰু এইফালে এনেকৈ টিকেটৰ কাৰণে লাইন হৈছে, পুৰুষ মহিলা এনেকৈ ছেপাৰেট কৰাকৈ আছে। আৰু এইফালে টাইমিংবিলাক লিখা আছে, ৰাতিপুৱা 11টাৰ পৰা ষ্টাৰ্ট হয়, 11টাত আছামিজ আৰু 12টাত ইংলিছ, এনেকৈ 4টালৈকে চলে। আৰু প্ৰত্যেক মাহৰ 1 আৰু 15 তাৰিখে তাৰকাগৃহ বন্ধ থাকে। আৰু এইফালে চাওক, চিলভাৰ জুবলি ইয়াৰ্ছো চেলিব্ৰেট কৰিছে এওঁলোক। 1994 এষ্টাব্লিছড হোৱা মৰ্মে 2019 25 বছৰ কমপ্লিট কৰিছে এই গুৱাহাটীৰ প্লেনেটৰিয়াম। আৰু এতিয়া ইয়াতে মই টিকেট লৈ ল'লোঁ। এয়া টিকেট 50 ৰুপিজ, মানে 50 টকা। আৰু এয়া ভিতৰলৈ সোমাই যাম স্কাই থিয়েটাৰ, স্কাই থিয়েটাৰত সোমাই যাম, এখন বেলেগ পৃথিৱীত গুচি যাম। আৰু চাই থাকক পুৰা, মানে আমাৰ বিশ্ব ব্ৰহ্মাণ্ডত কি চলে সকলোবোৰ দেখাই যাম, আমাৰ পৃথিৱী কেনেকৈ সৃষ্টি হৈছে সকলোখিনি দেখাম। এনেকৈ এটা থিয়েটাৰৰ দৰে, মানে চিনেমা হলৰ দৰে সকলোকে বহিব দিছে, লাইট চাইট অফ কৰি দিছে। বাপৰে, কিমান বছৰ আগত ভাবক, আমাৰ পৃথিৱীখন কেনেকৈ সৃষ্টি হৈছিল, সূৰ্যৰ কেনেকৈ সৃষ্টি হৈছিল, মানুহ কেনেকৈ আহিছিল পৃথিৱীতে, সকলোবোৰ ইয়াতে কৈ আছে, শুনক। Our home in space. So a tumultuous past. Across its surface lie great plains strewn with craters. Or sea of heat where an asteroid crashed. Yet ভিতৰৰ পৰা ওলালোঁ আৰু গোটেই এক্সপিৰিয়েঞ্চখিনি শ্বেয়াৰ কৰি আছোঁ বাহিৰত ওলাই গৈ। কিন্তু তাৰে আগতে মই এই চশমাৰ দৰে বস্তুটো যে পিন্ধি লৈছোঁ, এইটো হৈছে VR, মানে ভাৰ্চুৱেল ৰিয়েলিটি বুলি কয়। মই এতিয়া মঙ্গল গ্ৰহত যাম মানে। আৰু এই VR পিন্ধিলে একদম বস্তুবোৰ চকুৰ সন্মুখত থকাৰ নিচিনা লাগে। মোৰ এনেকুৱা লাগি আছে যেন মঙ্গল গ্ৰহটো মোৰ ওচৰতে আছে আৰু মই মঙ্গল গ্ৰহত থিয় হৈ আছোঁ, এনেকুৱা লাগি আছে। আৰু মঙ্গল গ্ৰহত কি কি হৈ আছে সকলোখিনি বস্তু ইয়াতে মোক কৈ আছে, মানে বস্তুখিনি বুজাই আছে কেনেকৈ কি আহিল বস্তুবিলাক। এইফালে এটা এতিয়া মিছাইল দেখাইছোঁ চাওক, মিছাইল, ৱাও, ইমান ভাল লাগিছে। কাছ বৈজ্ঞানিক হ'ব পাৰিলোঁ হয়, উঠি পেলাই মাৰ্চত যাই থাকিব পাৰিলোঁ হয়। আৰু এতিয়া গৈ আছোঁ এইটো এষ্ট্ৰনমি গেলৰী। আৰু এই দাদাজন যে, এই দাদাজনো AEC-ৰ পৰা পাছ আউট, তেওঁ বহুত ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট হয় আৰু ইয়াতে তেখেতে কাম কৰি আছে। আৰু তেখেতে আমাক বুজাব এই এষ্ট্ৰনমি গেলৰীনো কি হয় বলক। বিশেষকৈ এইবোৰ আচলতে ছায়েন্সৰ ষ্টুডেণ্টেহে বুজি পাব, মই ভালকৈ বুজি নাপাম, তথাপিও আপোনালোকক দেখাওঁ বলক কি আছে ভিতৰত। ইয়াতে মানে গোটেই তাৰকাৰ গেলাৰীখন আছে আৰু, তাৰমানে ইয়াতে গোটেই গেলিলিও এই কেনেকৈ সূত্ৰবোৰ আৱিষ্কাৰ কৰিছিল, ইয়াতে ছাইণ্টিষ্টবিলাকে কি কি বস্তু কেনেকৈ আৱিষ্কাৰ কৰিছিল, ইয়াতে চববিলাক বস্তু আছে, সূত্ৰ চূত্ৰ চব এইবিলাক দেখাই দিছোঁ, এইবিলাক চাওক কিবাকিবি। একচুৱেলি ছায়েন্সৰ ষ্টুডেণ্টে বহুত ভালকৈ বুজি পাব এইবিলাক, মোক যদিও কৈছে মই সিমান ভালকৈ বুজি পোৱা নাই। এইবিলাক টেলিস্কোপ চাওক, আগৰ দিনত যেনেকৈ বস্তুবিলাক চাইছিলে দূৰৰ জগতখনৰ গ্ৰহ নক্ষত্ৰৰ বস্তুবিলাক যেনেকৈ চাইছিলে, এইবিলাক হৈছে এইবিলাক টেলিস্কোপ। আৰু বৈজ্ঞানিকবিলাকৰ নামবিলাকো লিখা আছিলে, কোনে আৱিষ্কাৰ কৰিছে এইবিলাক বস্তু, কেতিয়া আৱিষ্কাৰ কৰিছিল সকলোবিলাক। ইমান ডাঙৰ টেলিস্কোপ চাওক, আগৰ দিনত ইউজ কৰিছিল। আৰু এইটো বোলে নিউট্ৰনে ইউজ কৰিছিল বোলে, এইটো কি হয় অবজেক্টটো মানে গম পাই যায়। এতিয়া চাপ'জ ইয়াৰ এইটো আহিছে ন, এইটো
এইখিনি যে এইটো চেঞ্চৰটো আছে ইয়াতে মানে অবজেক্টটো গুচি গৈছে তেতিয়া মানে এনেকৈ ডিফ্লেক্ট আহি গৈছে তো অবজেক্টটো গম পাই যায় সৰু অবজেক্ট আহিলে সৰু ডিফ্লেকশ্যন আছে ডাঙৰ অবজেক্ট আহিলে মানে ডাঙৰ হৈছে যে তেনেকৈ মানে চেঞ্চবিলাকে কৰা মানে আছে এই সৰু সৰু বস্তু দুটা বল দুটা যে ঘূৰি আছে এইকেইটাই দিয়ে বোলে কিবা ডিষ্টেন্স আৰু চেন্সৰটো বোলে বুজি পায় চাইণ্টিষ্টবিলাকে কমটি ব্ৰেইন নে বাপৰে বাপ কি বুলি ক'লে এইটো এইটো চাওক এইটো হৈছে বিগ বেং আৰু বিগ বেং হৈছে এটা সূত্ৰ এই বিগ বেঙৰ সময়ত আমাৰ ব্ৰহ্মাণ্ডৰ সৃষ্টি হৈছিল মানে গ্ৰহ নক্ষত্ৰবোৰ সৃষ্টি হৈছিল বিস্ফোৰণ হৈ বিস্তাৰিত হৈছিল মানে গোটা তত্ত্ব এটা হিট এনাৰ্জি আৰু টেম্পাৰেচাৰেৰে ভৰি আছিল আৰু সেইটো বহুত ফ'ৰ্চত মানে বিস্ফোৰক ঘটিছিল আৰু যাৰ ফলত আমাৰ ব্ৰহ্মাণ্ডৰ সৃষ্টি হৈছিল যেনেকৈ এক্সাম্পল দিব গ'লে ধৰক এটা হাতুৰি এটাইদি আমি যদি শিল এটা ভাঙি দিওঁ বহুত জোৰত তেতিয়া টুকুৰাটো মানে শিলটো চূৰ্ণ বিচূৰ্ণ হৈ যাব তো ঠিক সেনেকৈ আমাৰ তৰা চৰাবোৰো সৃষ্টি হৈছিলে মানে গ্ৰহ নক্ষত্ৰবোৰ সৃষ্টি হৈছিল আৰু এইটো চাওক যাক ব্লেক হোল বুলি কোৱা হয় যোনে চুম্বকৰ নিচিনা বস্তুবিলাক টানি আছে আৰু এনেকৈ ঘূৰি ঘূৰিয়ে বোলে আমাৰ পৃথিৱীখনো এদিন নাইকিয়া হৈ যাব বুলি অনুমান কৰে তো চাই পেলাই ওলাই আহিলোঁ আৰু ওলাই আহি যেনেকুৱা এটা এক্সপেৰিয়েঞ্চ মই মানে আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ ইমান বেছি দুখ লাগিছে দুখ কিহৰ কাৰণে লাগিছে যে আমাৰ পৃথিৱীখন সৃষ্টি হওঁতে কিমান কষ্ট মানে কিমান বিলিয়ন বিলিয়ন ইয়াৰ্ছ লাগিছে কিমান এটা এটা বস্তু কিমান কষ্টত সৃষ্টি হৈছে কিন্তু আমাৰ পৃথিৱীখন যে কিমান কষ্ট মানে কিমান কষ্ট পাই আছে ইমান মানে ডেভেলপ হৈ হৈ পৃথিৱীখনে ইমান কষ্ট পাই আছে কিছুমান বস্তুৰ কাৰণে পৃথিৱীখনত বহুত অত্যাচাৰ হৈ আছে তাৰমানে আৰু যোনটো এষ্ট্ৰনমি গেলাৰী আছিলে সেইবিলাকতো মানে চায়েন্সৰ লগত পূৰা একদম ট'টেলি জড়িতই দিয়কচোন অকল চায়েন্সৰ ষ্টুডেণ্টবিলাকেহে সেইবিলাক ভালকৈ বুজি পাব মই ইমান ভালকৈ বুজি নাপালোঁ কিন্তু দাদাজনে আমাক বুজাই দিলে সেই দাদাজনো এ চিৰ পৰাই পাছ আউট মনদীপ শইকীয়া দাদাই আমাক ধুনীয়াকৈ বুজাই দিলে তেখেত বহুত ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট আৰু ইয়াতে তেখেতে কাম কৰি আছে আৰু বহুত বেছি ভাল লাগিছে তেখেতে আমাক ধুনীয়াকৈ বুজাই দিছে বস্তুবিলাক বুজি পাইছোঁ কিছুমান আৰু চাই থাকিলে মানে ভিডিঅ' কৰিব ইচ্ছাই নাযায় কিছুমান মানে মই ৰিকুৱেষ্ট কৰোঁ এই মানে পৃথিৱীখন বহুত ধুনীয়া সঁচাকৈ আমাৰ তো এইবোৰ আচলতে মানে ধ্বংসৰ পথত যাতে নেনিয়ে গছ গছনি ৰাখিব লাগে গছ গছনিৰ পৰা কিমান উপকাৰ হয় তো গছ গছনি কাটিব নালাগে তাৰপিছত এইবিলাক টাৱাৰ চাৱাৰ অলপ ছেটেলাইটবিলাক মানে মোবাইল চোবাইলৰ এইবিলাক অলপ পাৰে যদি কমক মানে ইমান ডেভেলপ কাণ্ট্ৰি নালাগে আমাক আৰু তাৰকা গৃহ চাই আহি এসাঁজ থলুৱা খাদ্যৰে আজিৰ দুপৰীয়াৰ আহাৰটো গ্ৰহণ কৰি আৰু লাঞ্চ চাঞ্চ কৰা হ'ল ধুনীয়াকৈ থলুৱা খাদ্যৰে আৰু এতিয়া ৰিচৰো স্কুল ছুটি হ'বৰ হ'ল ৰিচকো ধুনীয়াকৈ স্কুলৰ পৰা ঘৰলৈ লৈ যাওঁ তো আহি পালোঁ ঘৰ আৰু এতিয়া ফ্ৰেছ ফ্ৰেছ হৈ গ'লোঁ আৰু যিহেতু মোৰ চেনেলটোত আপোনালোকে যিমানখিনি মৰম দিছে বহুত বেছি মৰম দিছে বহুত ভাল লাগে আৰু এতিয়া মোৰ চেনেলটোত 50K হ'ব গৈ আছে বেছি নাই আৰু 50,000 হ'ব ছাবস্ক্ৰাইবাৰ আৰু আশা কৰোঁ আপোনালোকে সোনকালে সোনকালে মোক 50K কৰি দিয়ক 50,000 কৰি দিয়ক আৰু মই আপোনালোকৰ কাৰণে এটা ধামাকা ছাৰপ্ৰাইজ বস্তু এটা লৈ আহিম আপোনালোকৰ কাৰণে আৰু সেইটো ছিক্ৰেট এতিয়া নকওঁ সেইটো 50K হ'লেহে আপোনালোকৰ কাৰণে লৈ আহিম আৰু সেইটো কেৱল আপোনালোকৰ কাৰণে হ'ব মোৰ কাৰণে নহয় বা বেলেগৰ কাৰণে নহয় সেইটো কেৱল আপোনালোকৰ কাৰণে হ'ব তো 50K সোনকালে কৰি দিয়ক যিমান পাৰে মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰক আৰু কেনেকুৱা ধৰণৰ ভ্লগ আপোনালোকে বিচাৰে মোক কমেণ্ট কৰিব আৰু তেনেকুৱা ধৰণৰ ভিডিঅ' মই বনাই যাম মই সদায় কষ্ট কৰি যাম আৰু এইবিলাক চায়েন্স মিউজিয়াম চিৰিয়াখানা বহুতে যদিও ভাবে যে ওচৰতে আছে নাচাওঁ এনেকুৱা ধৰণৰ যদিও ইমান বেছি গুৰুত্ব নিদিয়ে কিন্তু এইবিলাকো চাব লগা বস্তু তো সেইটো কাৰণে মই ব্লগত দেখালোঁ আৰু পিছলৈকে আৰু বেলেগ বেলেগ ব্লগো আনি থাকিম এতিয়া জাষ্ট মানে আৰম্ভণিহে আৰু মানে তো আশা কৰোঁ আজি ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই